নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি হঠাৎ এটা ব্ৰেকিং নিউজ লাভ কৰিলোঁ আৰু ব্ৰেকিং নিউজটো লাভ কৰি ভাবিলোঁ আপোনালোক সকলোলৈকে ভিডিঅ' এটা বনাওঁ কাৰণ সেই ব্ৰেকিং নিউজটো বিভিন্নসকল প্ৰাৰ্থীয়ে হয়তো লাভ কৰিছে আৰু এনেকুৱা কিছুমান প্ৰাৰ্থী থাকে যিসকলে লাভ নকৰিবও পাৰে গতিকে তেখেতলোকৰ বাবে অলপ হ'লেও সহায়ক হ'ব আৰু মনত অলপমান মনটো অলপ ভাল লাগিব সেইবাবে ভিডিঅ'টো বনালোঁ আৰু এইটো ব্ৰেকিং নিউজটো দিয়া হৈছে এন ডি টুৱেণ্টি ফ'ৰ এই নিউজ চেনেলটোৰ জৰিয়তে আৰু এই ব্ৰেকিং নিউজটোৰ এখন পোষ্টাৰ পাইছোঁ আৰু লগতে টেলিভিশ্যনত তেওঁলোকৰ চেনেলত এই তলত তেওঁলোকে ব্ৰেকিং নিউজৰ যিটো হেডলাইন তেনেকৈয়ো দি আছে আৰু হেডলাইনটো হৈছে এইটো যে এইটো আপোনালোকে প্ৰথম স্ক্ৰীণত দেখা পাইছে প্ৰথমতে এইটো হেডলাইন পাইছোঁ যে জি টি পি জি টিৰ বাছনিকৃত প্ৰাৰ্থীয়ে তেৰ নৱেম্বৰত পাব নিযুক্তি পত্ৰ তাৰপাছত আকৌ সেই একেটা নিউজেই এইটো আকৌ ইয়াত দিছে জি টি পি জি টিৰ বাছনিকৃত প্ৰাৰ্থীয়ে তেৰ নৱেম্বৰত পাব নিযুক্তি পত্ৰ ঠিক তেনেধৰণে তাৰ অলপ পাছতো এইটো কণ্টিনিউৱাছলি আচলতে এইখিনি দিয়ে আছে ব্ৰেকিং নিউজটো আৰু তাৰপাছতে এখন পোষ্টাৰ লাভ কৰিলোঁ ফেচবুকত আৰু এই পোষ্টাৰখনত এইখিনি কথা উল্লেখ আছে আপোনালোকে দেখা পাইছে জি টি পি জি টি পদৰ বাবে চূড়ান্ত বাছনিত সাত হেজাৰ আঠশ পঞ্চাশগৰাকী চাকৰি প্রত্যাশী ইয়াৰে ছহেজাৰ পাঁচশ এসত্তৰগৰাকী প্ৰাৰ্থী স্নাতক শিক্ষক পদৰ এহেজাৰ দুশ ঊনাশীগৰাকী প্ৰাৰ্থী স্নাতকোত্তৰ শিক্ষক পদৰ জি টি পি জি টিৰ বাছনিকৃত প্ৰাৰ্থীয়ে তেৰ নৱেম্বৰত লাভ কৰিব নিযুক্তি পত্ৰ এইটো আচলতে আমাৰ কাৰণে অতি ভাল খবৰ বাকী ইয়াৰ পিছত যিটো আছে ন নৱেম্বৰত নিযুক্তি পত্ৰ লাভ কৰিব এল পি ইউ পি বাচনীকৃত প্ৰাৰ্থী সেইটোতো আমি অলৰেডি জানোৱেই আৰু ইয়াৰ পিছৰখিনিও আমি অলৰেডি জানোৱেই গতিকে আমাৰ বাবে অতি ভাল লগা যিটো খবৰ হৈছে সেইটো হৈছে জি টি পি জি টিৰ বাছনিকৃত প্ৰাৰ্থীয়ে তেৰ নৱেম্বৰত লাভ কৰিব নিযুক্তি পত্ৰ এই কথাটো মই শুনি আছিলোঁ বিভিন্নজনে শুনো কৈছিলে বাৰু কিন্তু মুখে কোৱা কথাটোত ইমান বিশ্বাস কৰিব নোৱাৰি তথাপিতো এটা নিউজ চেনেলৰ জৰিয়তে যেনে এনেকৈ এটা লিখিত ৰূপত বা এনেকৈ পোষ্টাৰ আকাৰে যিহেতু প্ৰকাশ পাইছে গতিকে আমি এইটোত বিশ্বাস কৰিব পাৰোঁ আৰু ভাবিব পাৰোঁ যে এই দিনটোত এপইণ্টমেণ্ট লেটাৰসমূহ দিব পাৰে আৰু এইটো আৰু এটা কাৰণত হ'ব পাৰে কাৰণ এতিয়া এল পি ইউ পিখিনি দি গ'ল ইয়াৰ পাছতে জি টি পি জি ডি হয়তো চৰকাৰে এটা এটাকৈ বিভাগসমূহক একাধিক্ৰমে এপইণ্টমেণ্ট লেটাৰসমূহ দিয়াৰ কথা ভাবিব পাৰে আৰু এল পি ইউ পি আৰু জি টি পি জি ডি এই শিক্ষা বিভাগটো প্ৰথমতে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰসমূহ দি ল'ব তাৰপাছতে বাকী বিভাগসমূহ একাধিক্ৰমে তেওঁলোকে দিব আৰু এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন চেৰিমনিৰ বাবে যিটো আচলতে তেওঁলোকে ফাংচন পাতে যিটো ছেৰিমনিয়েল ডিষ্ট্ৰিবিউচন এই এল পি ইউ পিৰ যি ষ্টেজ বা যেনেকৈ তেওঁলোকে দিছে সেই একেখিনিতে তেওঁলোকে চাগে জি টি পি জি টিৰ এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন চেৰিমনীটো পাতিব সেই উদ্দেশ্যেই চাগে একেলগে এইখিনি মানে ওচৰা ওচৰিকীয়া ডেটসমূহ ঘোষণা কৰিব পাৰে গতিকে এইটো এটা ভাল খবৰ আৰু এটা বিশ্বাস কৰিব পাৰি যে এই এন ডি টুৱেণ্টি ফ'ৰ যিটো নিউজ চেনেল আছে এই নিউজ চেনেলটোত আগতেও এনেকুৱা বহু নিউজ প্ৰকাশ পাইছে যিবোৰ আমি আগতীয়াকৈ কিছুমান তথ্য লাভ কৰোঁ আৰু পাছত কিন্তু চৰকাৰে বা মুখ্যমন্ত্ৰী ডাঙৰীয়া বা শিক্ষামন্ত্ৰী ডাঙৰীয়াই যিবোৰ ঘোষণা কৰে সেইবোৰৰ লগত প্ৰায় মিলে গতিকে আৰু তেওঁলোকে এটা নিউজ চেনেলত এনেকৈ যেতিয়া এটা কথা প্ৰকাশ কৰিছে তেনেহ'লে তেওঁলোকেতো একো কিবা ইনফৰ্মেশ্যন নোপোৱাকৈ যিহেতু তেওঁলোকে প্ৰকাশ কৰা নাই তেওঁলোকৰ চাগে বিভাগৰ লগত তেনেকৈ কিবা নিউজ চেনেলবোৰৰ এনেও বিভাগীয় ব্যক্তিসকলৰ লগত বাৰু তেওঁলোকৰ চা চিনাকি বা কথা বতৰা চলিয়ে থাকে গতিকে তেনেকৈয়ে চাগে গম পাইছে আৰু এইটো কথা যিহেতু দুই এদিনতে প্ৰকাশ কৰিবই প্ৰচাৰ কৰিবই গতিকে তেওঁলোকেও চাগে কৈ দিছে ডেটটো তেনেকুৱা হ'ব পাৰে গতিকে তেৰ নৱেম্বৰ বুলি যেতিয়া একজেক্ট ডেটটো এটা নিউজ চেনেলত প্ৰকাশ পাইছে গতিকে আমি এইটো এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট আমি এইটো হয় বুলিয়েই ভাবিব লাগিব আৰু বাকী চৰকাৰৰ ফালৰ পৰা ক্লেৰিফিকেশ্যন আহিবৰ বাবে আমি দুদিনমান ৰ'ব লাগিব হয়তো এনেকুৱা হ'ব পাৰে কাইলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু গেষ্ট হিচাপে থাকিব এল পি ইউ পিৰ এপইণ্টমেণ্ট এটাৰ ডিষ্ট্ৰিবিউচন চেৰিমনিটোত গতিকে তেখেতে হয়তো সেই ডিষ্ট্ৰিবিউশ্যন চেৰিমনিটোতো জি টি পি জি টিৰ এই ডেটটোৰ কথা কনফাৰ্মেশ্যন দিব পাৰে গতিকে সেইটোও এটা লক্ষণীয় হ'ব কাইলৈ দুই বজাৰ পৰা এই এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন চেৰিমনীটো আছে গতিকে আমি সকলোৱে সেই এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন চেৰিমনীটোৰ ওপৰত সকলোৱে এটা নজৰ ৰাখিব সকলোৱে চাব কেনেকৈ এনেও এইটো চি এমৰ যিটো ফেচবুক পেজ আৰু নিউজ চেনেলতো চাগে এইটো লাইভ দি থাকিব গতিকে কথাখিনি সকলোৱে চাব লাগে আৰু আমাৰ লগৰো বহুত আছে বাৰু এল পি ইউ পিৰ যিসকল কেণ্ডিডেট তেওঁলোক তালৈ যাব তেওঁলোকৰ জৰিয়তেও আমি গম পাম গতিকে কাইলৈ হয়তো এইটো ঘোষণা কৰিব নহ'লেও মুখ্যমন্ত্ৰী ডাঙৰীয়াই লাইভ যোগে হয়তো ঘোষণা কৰিব আৰু যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া পোন্ধৰ তাৰিখৰ তাৰিখৰ পৰা সোতৰ তাৰিখমানলৈকে হয়তো লণ্ডন ভ্ৰমণত যাব গতিকে তেখেতে তালৈ যোৱাৰ আগতে এই এপইণ্টমেণ্ট লেটাৰসমূহ ডিষ্ট্ৰিবিউচন কৰি থৈ হয়তো যাব পাৰে কাৰণ তেখেততো ডিষ্ট্ৰিবিউশ্যন চেৰিমনীটো থাকিবই তেখেত নথকাকৈ এনেও তেখেতে ইমানখিনি কৰি আছে আৰু গতিকে ৰাজনৈতিক অলপ মানে নিৰ্বাচনৰ ক্ষেত্ৰত অলপমান তেখেতলোকে এইখিনি ইছ্যুত মানে হেৰি থাকেই তেখেতলোকৰ পলিচি থাকেই গতিকে তেখেত নথকাকৈতো এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচনসমূহ নহয়েই তেখেত এজ এ গেষ্ট হিচাপে তাত থাকিবই কাৰণ তেওঁলোকৰ নিৰ্বাচনৰ কিছুমান এজেণ্ডা থাকে আৰু তেওঁ তেখেতলোকে সেই এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন চেৰিমনিটোত তেনেকুৱা বিভিন্ন কথা তেওঁলোকে প্ৰচাৰ কৰে বিভিন্ন তেওঁলোকৰ বক্তব্যৰ মাজেদি তেওঁলোকে বিভিন্ন মানে কথা কয় যাতে তেওঁলোকে ভোটাৰ্ছসকলক আকৰ্ষিত কৰিব পাৰে আৰু সেইটো তেওঁলোকৰ এটা এজেণ্ডা থাকিবই পাৰোঁ এনেও আৰু তেওঁ আমাক যিহেতু যেনেকৈ দিছে তেওঁলোকে তেনেকৈ এটা তেনেকৈ প্ৰতিদানো আশা কৰে তেনেকৈ যিহেতু ইলেকশ্যনলৈ আৰু বেছি দিন নাই গতিকে তেখেতলোকেও সেইটো বিচাৰিবই যে এনেকুৱা এটা চেৰিমনি পাতিব আৰু য'ত তেওঁলোকেও তেওঁলোকৰ ভোটাৰ্ছসকলক অলপ আকৰ্ষিত কৰিব পাৰে তেনেকুৱা এটা বক্তব্যৰ জৰিয়তে তেওঁ তেখেতলোকে সেইটো কৰিবলৈ প্ৰয়াস কৰিবই গতিকে এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন এই চেৰিমনিটো বহুত লক্ষণীয় হ'ব ইয়াতে চাগে আমি ডেটটো পাম নহ'লেও এই যদি তেৰ তাৰিখে দিয়াটো হয় তেনেহ'লেতো আজি হ'ল আঠ তাৰিখ কাইলৈ ন তাৰিখ কাইলৈতো তেখেতে ঘোষণা নকৰিলে তাৰ পাছতে এদিন বা দুদিনৰ ভিতৰত তেখেতে ডেটটো ঘোষণা কৰিব লাগিব কাৰণ আগদিনাখনতো তেৰ তাৰিখে যদি এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন কৰে তেনে বাৰ তাৰিখেতো তেওঁলোকে ডে ডেট ঘোষণা কৰিলে কোনো সেই চেৰিমণিটোত অংশগ্ৰহণ কৰিবলৈ যাবই নোৱাৰিব যেনেহ'লেও তেওঁলোকে তিনিদিন বা চাৰিদিনৰ আগত তেখেতলোকে ঘোষণা কৰিবই লাগিব গতিকে আমি আশা কৰোঁ যদি তেৰ তাৰিখে দিয়াটো হয় তেনেহ'লে কাইলৈ নহ'লে পৰহিলৈ এই এইকেইটা দিনৰ ভিতৰতে ডেটটো ঘোষণা কৰিবই লাগিব যদি পৰহিলৈ মানে দহ তাৰিখৰ ভিতৰত যদি লাইভ যোগে হওক বা কাইলৈ ভিতৰত মানে কাইলৈ চেৰিমণিটোতে হওক তেনেকৈ যদি ডেটটো ঘোষণা নকৰে তেনেহ'লে জানিব আৰু আপোনালোকে এইটো ফেক্ট এতিয়া তেৰ তাৰিখে এপইণ্টমেণ্ট এটা নিদিয়ে আৰু তেৰ তাৰিখে যদি নিদিয়ে তেনেহ'লে কিন্তু পোন্ধৰ তাৰিখে তেখেত যিহেতু লণ্ডনলৈ যাব পোন্ধৰ ষোল্ল সোতৰ এই তিনিদিনতো নিদিয়েই তেতিয়া আৰু সেই সোতৰ তাৰিখৰ পাছলৈহে যাবগৈ আৰু মানে বিছ তাৰিখৰ পাছলৈ যাবগৈ গতিকে এইটো পূৰ্ণ সম্ভাৱনা আছে যে তেৰ নৱেম্বৰত এপইণ্টমেণ্ট লেটাৰসমূহ দিব গতিকে আমি আশাবাদী আৰু ভাল লাগিছে খবৰটো পায়ে মই আচলতে ৰৈ থকা নাই আৰু আপোনালোকক জনাওঁ বুলি মোবাইলটো তুলি ল'লোঁ ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ আৰু বাকী আপোনালোকেও এইখিনি চাগে গম পাইছে আপোনালোকেও কমেণ্ট কৰি জনাব আৰু এনেকুৱাও হ'ব পাৰে তেৰ তাৰিখে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰসমূহ যদি দিয়ে তেনেহ'লে ডিচেম্বৰৰ এক তাৰিখৰ পৰা জইন কৰিবলৈ হয়তো জইনিং ডেট দিব পাৰে আৰু সেইফালৰ পৰাও আমি চাব পাৰোঁ আৰু সেইফালৰ পৰাও আমি মানে এনেকুৱা লাগে যে তেৰ তাৰিখটো হয়তো হ'ব পাৰে দিন এটা এনেকুৱাও লাগে গতিকে সেইফালৰ পৰাও তেৰ তাৰিখটো এটা মানে সঠিক ডেট যেনেই লাগিছে গতিকে সকলো ফালৰ পৰা তেৰ তাৰিখটো যেন শুদ্ধ তেনেকুৱাই লগা লাগিছে বাৰু হ'লেও একো এতিয়ালৈকে আপুনি কনফাৰ্মলি একো ক'ব নোৱাৰে বাৰু কাৰণ চৰকাৰৰ নিজৰ কথাবোৰৰে ডেটবোৰৰে বিভিন্ন খেলি মেলি দেখা পাই আহিছোঁ গতিকে নিজে দিয়া ডেটটোৱে মানে পিছত আকৌ সলনি কৰি পেলাই আকৌ বেলেগ বেলেগ ডেট দি থাকে গতিকে নিউজ চেনেল এটা এনেকৈ আনঅফিচিয়েলি দিয়া ডেট এটাত আমি একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট আমি মানে সঁচা বুলিও ভাবি ল'ব নোৱাৰোঁ কিন্তু এইটো ঠিক যে একেবাৰে মিছা বুলিও আমি ধৰিব নোৱাৰোঁ গতিকে আমি ফিফটি ফিফটি হিচাপত থাকিব পাৰোঁ ফিফটি পাৰ্চেণ্ট মানে শুদ্ধ আৰু ফিফটি পাৰ্চেণ্ট অশুদ্ধ এনেকৈয়ে আমি মানি ল'ব লাগিব গতিকে বাকী এতিয়া দেখা যাওক কি হ'ব এতিয়া পৰৱৰ্তী যিকেইটা দিন এই পৰৱৰ্তী তিনি চাৰিদিন মানে তিনিদিনমান এইকেইটা অতি মানে আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব কাৰণ এই তিনিদিনৰ ভিতৰতে আমি এইটো কনফাৰ্মেশ্যন পাম যে এই ডেটটো সঠিক হয় নে নহয় 啊，罗。 আপোনালোকেও যদি এনেকুৱা এইটোৰ উপৰিও আৰু ভিতৰুৱাভাৱে অফিচিয়েলি যদি কিবা তেনেকুৱা মানে অফিচিয়েল ব্যক্তিৰ পৰা যদি কিবা তেনেকুৱা ছিক্ৰেট কিবা ইনফৰমেশ্যন পাইছে তেনেহ'লে কমেণ্ট কৰি জনাব পাৰে তেনে মানে তেতিয়া আমাৰ গোটেইখিনি প্ৰাৰ্থীৰে আচলতে সুবিধা হয় আৰু যিহেতু আমি ইমান দিন ৰৈ আছোঁ আৰু ইমান কষ্টৰে কষ্টৰে বুলিয়ে ক'ব লাগিব কাৰণ আমি কিমান ঘাত প্ৰতিঘাত এতিয়া পৰীক্ষাটো দিয়াৰ পিছত পাৰ হৈছোঁ মানে কেনেকুৱা এটা মানসিক অন্তৰ্দণ্ডত ভুগিবলগীয়া হৈছে অকল জি টি পি জি টি বুলিয়ে নহয় এ ডি আৰ হওক বা বাকী অন্যসকলেও বাৰু গতিকে সেইটো আৰু ক'বলৈ ভাষা নাই গতিকে আপোনালোকৰ ওচৰত যদি কিবা ইনফৰ্মেশ্যন থাকে তেনেহ'লে শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ আৰু বাকী আজিৰ ভিডিঅ'টো ইমানেই আৰু আগলৈও এনেধৰণৰ যদি ইনফৰ্মেশ্যন পাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আজিলৈ ইমানেই ধন্যবাদ